সাংবাদিক নীলোৎপল বৰাৰ সৈতে আমি সংযুক্ত হৈছো। নীলোৎপল, কোনটো ভোটগ্রহণ কেন্দ্ৰত আপুনি উপস্থিত আছে, প্ৰস্তুতি কেনেকুৱা এইখিনি মুহূৰ্তত? নিশ্চয় জয়ন্ত, আমি বৰ্তমান উপস্থিত আছো নগাঁও বটদ্ৰা সমষ্টিৰ 83 নম্বৰ ভোট কেন্দ্ৰত আমি উপস্থিত আছো। আৰু মই দেখুৱাইছো পুৱাই যথেষ্ট সংখ্যক ভোটাৰ আহিছে বৰ্তমান ইয়াত ভোটদান কৰিবলৈ। 7 বজাৰ পৰা ভোটগ্ৰহণ অনুষ্ঠিত হ'ব, কিন্তু পুৱাৰ পৰা দেখিবলৈ পোৱা গৈছে ভোটাৰে শাৰী পাতিছে। আৰু যিহেতু গণতন্ত্ৰৰ মহোৎসৱ আৰু এই মহোৎসৱত অংশগ্ৰহণ কৰিবলৈ সকলো ভোটাৰ ওলাই আহিছে, সকলো সজাগ আৰু নিজৰ ভোট সকলোৱে সাব্যস্ত কৰিব। মই আপোনাৰ পৰা জানিব চেষ্টা কৰিম কাক ভোট দিব আমি নুসুধো, কিয় ভোট দিব আমি সেয়া জানিব বিচাৰিম। ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিছে পুৱাই কি ক'ব, কেনেকুৱা কি বিচাৰি পেলাই ভোট দিবলৈ আহিছে, কি বিচাৰিব নতুন চৰকাৰখনৰ পৰা? মোৰ অনুদান নাই, আঁচনি লাগে। নিশ্চয় তেওঁলোকক আঁচনি লাগে, তেওঁলোকে সেয়া বিচাৰি আহিছে। মই দেখুৱাইছো, মই ভিতৰলৈ যাবলৈ চেষ্টা কৰিম। যিহেতু নগাঁও লোকসভা সমষ্টিৰ যদি আমি কথা কওঁ, সৰ্বমুঠ আজি আমি নগাঁও লোকসভা সমষ্টিত ক'ব লাগিব যে বৰ্তমান 18,17,204 গৰাকী ভোটাৰ আছে। ইয়াৰে 9,14,000 আছে পুৰুষ ভোটাৰ, আৰু মহিলা ভোটাৰ আছে 9,02,000। গতিকে মই এটা কথা ক'ব লাগিব যে মহিলাৰ যথেষ্ট শাৰী দেখিবলৈ পোৱা গৈছে। আপুনি যদি অলপমান আমাক স্থানীয় আমি ভিতৰত প্ৰিজাইডিং বিষয়াসকল আছে, তেওঁলোকে যিহেতু 5,156 গৰাকী বিষয়াক নিযুক্ত কৰা হৈছে, পুৱাই কৰ্তব্য পালন কৰিবলৈ আহিছে, কেনেকুৱা লাগিছে? যথেষ্ট ভিৰ ৰাইজৰ আহিছে, যথেষ্ট ৰাইজ আহিছে, বহুত সোনকালে আহিছে। আমিও সম্পূৰ্ণ সাজু হৈ ৰখি আছোঁ। 7 বজাৰ পৰা যিহেতু আমাৰ পোল ষ্টাৰ্ট হ'ব, আমি অলৰেডি মব কলৰ কাম অলৰেডি সমাপ্ত হৈছে। আমি সকলোৱে পলিং এজেণ্টসকল আছে, দেখিছে, সকলো আহিছে, সকলোৱে সহযোগ কৰিছে, ভাল লাগিছে বহুত আহি ইয়াতে। মব কলৰ কাম সমাপ্ত হৈছে, প্ৰিজাইডিং বিষয়াগৰাকী আছে, যথেষ্ট সংখ্যক ভিৰ, যথেষ্ট ভিৰ, 83 নম্বৰ ভোট কেন্দ্ৰ এইটো, আৰু ৰাইজ কিন্তু পুৱাই ওলাই আহিছে। নমস্কাৰ, ইয়াত আমাৰ টোটেল 996 টোটেল ভোটাৰ আছে, আৰু আমি ইতিমধ্যে আমাৰ যিটো প্ৰথম কাৰ্যসূচী মক পল ইতিমধ্যে সমাপ্ত কৰিছোঁ, আৰু আমি মানে একচুৱেল ভোটৰ কাৰণে সাজু হৈছোঁ। বৰ্তমান যিহেতু 6:30 বাজি গৈছে আৰু আধা ঘণ্টা অপেক্ষা কৰিব লাগিব, কিন্তু ইতিমধ্যে মই দেখুৱাইছো যে যথেষ্ট ভিৰ। ইয়াত যি ডিমৰগুৰি মধ্য ইংৰাজী বিদ্যালয়, ইয়াত 2টাকৈ ভোট কেন্দ্ৰ আছে, 2টা ভোট কেন্দ্ৰত যথেষ্ট ভিৰ দেখিবলৈ পোৱা গৈছে। পুৰুষ মহিলা সকলো ওলাই আহিছে, যুৱ প্ৰজন্মৰ ভোটাৰ আছে, সকলোৱে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিছে। আৰু আমি যদি চাওঁ এই যি ডিমৰগুৰি যে ভোট কেন্দ্ৰ, ইয়াত সকলো হিন্দু মুছলমান সকলো ভোটাৰ আছে, বিভিন্ন ভাষা ভাষী লোক আছে, গতিকে এটা অতি সুন্দৰ এক পৰিৱেশ, সকলোৱে ওলাই আহিছে পুৱাই ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ। মই দেখুৱাইছো যথেষ্ট ভিৰ দেখিবলৈ পোৱা গৈছে। মই 81 নম্বৰ যিটো ভোট কেন্দ্ৰ আছে ইয়াৰ ডিমৰগুৰি মধ্য ইংৰাজী বিদ্যালয়ৰ, আমি তালৈ যাবলৈ চেষ্টা কৰিম। 81 নম্বৰ ভোট কেন্দ্ৰত বৰ্তমান দেখিবলৈ পোৱা গৈছে, মই যদি যাব পাৰোঁ ভিতৰৰ পিনে মই দেখুৱাইছো, এয়া পুৱাৰে পৰা যথেষ্ট ভিৰ দেখিবলৈ পোৱা গৈছে। দাদা, মই আপোনাৰ পৰা জানিব চেষ্টা কৰিম, দাদা ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিছে, আৰু দিনত ৰ'দো বেছি হয়, সেয়া পুৱাই সকলো আহিছে নহয় জানো? কি দিনৰ ৰ'দটো বেছি থকাৰ কাৰণে সোনকালে আহিছো, যাতে সোনকালে ভোটটো দি যাব পাৰোঁ। নিশ্চয় সোনকালে ভোটটো দি যাব বিচাৰে, কি বিচাৰে নতুন চৰকাৰ, কি বিচাৰে ভোট দিবলৈ আহিছে? এইটো এটা আমি আমি পদুম ফুলৰ মই আপোনাক কোন ভোটত ক'ত ভোট দিয়ে আমি সেয়া বিষয়ে আমি জানিব চেষ্টা কৰা নাই, নিশ্চয় কৰা গুণ। আৰু মই দেখুৱাইছো এগৰাকী আৰক্ষীৰ জোৱান আছে, যথেষ্ট নিৰাপত্তা ব্যৱস্থা সুন্দৰকৈ ইয়াত গঢ়া হৈছে, ইয়াতে সুন্দৰে চলি আছে। এতিয়া মানে তেওঁলোকে সোনকালে আহিলে, গেটৰ বাহিৰতে তেওঁ 5:30 পৰা তেখেতসকল আছিলেই, আমি এতিয়া 7:10 থাকোঁতে গেট খুলি আমি ফিমেল টু ফিমেলত দিছোঁ আৰু জেন্টছ টু জেন্টছত দিছোঁ, তেওঁলোকে একাধিক্ৰমে লাইনত শাৰী পাতি আছে, আমাৰ তেওঁলোকৰ প্ৰচিডিঅ' আৰম্ভ হ'লে ভিতৰত সোমাব দিম। নিশ্চয় ইতিমধ্যে আৰক্ষী অধীক্ষক স্বপ্নিল ডেকাই আহি পেলাই পৰ্যবেক্ষণ কৰিছে। মই এগৰাকী মই মহিলা কৰ্মচাৰী আছে, মই আপোনাৰ পৰা জানিব চেষ্টা কৰিম, আপুনি ইয়াত নিৰ্বাচনী ইয়াত বৰ্তমান দায়িত্ব পালন কৰিবলৈ আহিছে, সকলোখিনি সা সুবিধা আছে, আমি গোটেইখিনি যিখিনি পলৰ আগত কৰিবলগীয়া মক পল প্ৰক্ৰিয়াখিনি আমি খুব সুন্দৰভাৱে এজেণ্টসকলো আছিলে তেওঁলোকৰ আগতে আমি কৰিলোঁ, খুব সুন্দৰে এতিয়া আৰম্ভণি কৰিব পাৰি আৰু 7 বজাৰ লগে লগে আমি পল প্ৰক্ৰিয়াটো আৰম্ভ কৰোঁ। নিশ্চয় দাদা, আপোনাৰ কেনেকুৱা ৰাইজৰ অংশগ্ৰহণ কেনেকুৱা লাগিছে? ৰাইজৰ অংশগ্ৰহণ ভালেই লাগিছে, ইয়াত কোনো
পরিবেশ বেয়া নয় ভালোই হয় সুচারুরূপে শৃঙ্খলাবদ্ধভাবে ভোট গ্রহণ সম্পন্ন করার বাবে প্রস্তুতি এই মুহূর্তে তুঙ্গত প্রতিটি ভোট কেন্দ্রত নীলোৎপল দেখুয়াই থাকক পরিবেশ আমি দীপাঙ্কর আছে ডিফুট দীপাঙ্কর পুনের আপনার